নৱেম্বৰৰ 8 তাৰিখে বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণ হ'ব পূৰ্ণগাক চন্দ্ৰগ্ৰহণ, অৰ্থাৎ কাইলৈ এই চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ পৰিব। ভাৰতীয় সময় অনুসৰি এই চন্দ্ৰগ্ৰহণ ভাৰতত 3:44 আৰম্ভ হ'ব আৰু অন্ত পৰিব প্ৰায় 5:11। অৱশ্যে বিশ্বৰ আন প্ৰান্তত ভাৰততকৈ পূৰ্বেই এই চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ দেখিবলৈ পোৱা যাব। বিয়লি 2:39 এই চন্দ্ৰগ্ৰহণৰ আৰম্ভ হ'ব আৰু সন্ধিয়া 6:19 এই চন্দ্ৰগ্ৰহণৰ অন্ত পৰিব। কাইলৈ হ'বলগীয়া এই চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ উত্তৰ পূব ভাৰতত যথেষ্ট পৰিব। গুৱাহাটী, আগৰতলা, কোহিমা আদিৰ পৰা চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব। আনহাতে ভাৰতৰ লগতে বিশ্বৰ আন বহু প্ৰান্তত এই চন্দ্ৰগ্ৰহণৰ ওপৰত দৃষ্টি ৰাখিব বৈজ্ঞানিকসকলে। উত্তৰ আৰু মধ্য আমেৰিকা, এছিয়া, অষ্ট্ৰেলিয়া, নিউজিলেণ্ড, ৰাছিয়া আদিৰ পৰাও এই চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব। এই চন্দ্ৰগ্ৰহণ পূৰ্ণগ্ৰাস চন্দ্ৰগ্ৰহণ হোৱাৰ বাবেই ইয়াত দেখিবলৈ পোৱা যাব ব্লাড মুন। আনহাতে পূৰ্ণিমাৰ সময়তেই এই চন্দ্ৰগ্ৰহণ হোৱাৰ বাবে ইয়াৰ লগত বহুতো পৰম্পৰা আৰু বিশ্বাস জড়িত হৈ আছে। ভাৰতীয় বিশ্বাস অনুসৰি চন্দ্ৰগ্ৰহণৰ 9 ঘণ্টাৰ পূৰ্বেই আৰম্ভ হয় চুতক কাল। পূৰ্ণিমাৰ সময়ত হ'বলগীয়া এই চন্দ্ৰগ্ৰহণত বহু নীতি নিয়ম মানি চলা হয়। চুতক কালৰ সময়ত পূজা পাৰ্বণ বা ধৰ্মীয় কাম কাজ কৰাত বাধা নিষেধ আছে। সেই সময়ত মঠ মন্দিৰৰ দুৱাৰ পৰ্যন্ত বন্ধ কৰি দিয়া হয়। উল্লেখযোগ্য যে পুৱা 8:10 এই চুতক কালৰ আৰম্ভ হ'ব আৰু সন্ধিয়া 6:19 এই চুতক কালৰ অন্ত পৰিব। গ্ৰহণৰ প্ৰায় 9 ঘণ্টামান আগৰ পৰাই ইয়াৰ চুতক কাল মানে অশুভ সময় লাগি যায়। গতিকে কাইলৈ একেবাৰে পুৱাৰ পৰাই আপুনি কোনো ধৰণৰ আমিষ বস্তু নাখাব, তাৰমানে নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগিব। আৰু গ্ৰহণৰ পাৰ্টিকুলাৰ সেই সময়ছোৱা মানে ইভিনিং 2:30 PM to 7:30 PM এইখিনি সময় একোৱেই নাখাব। গ্ৰহণৰ সময়ছোৱাত কিন্তু চন্দ্ৰগ্ৰহণেই হওক কিম্বা সূৰ্যগ্ৰহণেই হওক একো হাৰ্ড বস্তু খাব নালাগে। একেবাৰে নোৱাৰিলে পানী খাব পাৰে। আৰু গ্ৰহণৰ সময়ছোৱাত যদি আপুনি বয়বস্তু খোৱা খাদ্য গ্ৰহণ কৰে তেতিয়া কিন্তু গ্ৰহণী মানে পেটৰ বেমাৰ আজাৰত গোটেই বছৰটো ভুগিব লাগিব। আৰু যদি কিবা ইম্পৰ্টেণ্ট বয়বস্তু থাকিও যায় ফ্ৰিজত ৰাখি থ'ব আৰু তুলসীৰ পাত দি ৰাখিব। তুলসীৰ পাত কিন্তু বীজাণু নাশক, গতিকে তেতিয়া আপোনাৰ অনিষ্ট নহয়। আৰু গ্ৰহণৰ ঠিক পাছে পাছে আপুনি গা ধুই ল'ব, শুদ্ধ কাপোৰ কানি পিন্ধিব আৰু তুলসী গছৰ গুৰিত ধূপচাকি আগবঢ়াব, তুলসীৰ সেৱা কৰিব। লগতে যেতিয়া সুতক কাল চলি থাকিব একেবাৰে ৰাতিপুৱাৰ পৰাই, আপুনি কিন্তু ঘৰখনত যদি থাপনা আপোনাৰ আছে, যদি মন্দিৰ প্ৰতিষ্ঠা কৰিছে নতুবা দেৱ দেৱীৰ ফটো মূৰ্তি আদি আছে তেতিয়া কিন্তু ঢাকি ৰাখিব, আপুনি দেৱ দেৱীৰ ফালে নাচাব, তেতিয়া অশুভকাৰক। আৰু গ্ৰহণৰ পাৰ্টিকুলাৰ সেই সময়ছোৱা আপুনি নাম কীৰ্তন লগতে নিজ নিজ আৰাধ্য দেৱ দেৱীৰ জপ তপ আদি কৰি থাকিলে বিশেষ শুভ ফল দিব। আৰু চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত চন্দ্ৰৰ মন্ত্ৰ যদি মাতিব পাৰে, ঔম স্বঃ চন্দ্ৰমৰ্ষে নমঃ, আকৌ এবাৰ কৈছোঁ, ঔম স্বঃ চন্দ্ৰমৰ্ষে নমঃ, এই মন্ত্ৰটো আপুনি চন্দনৰ মালাডালত যদি জপ কৰিব পাৰে বিশেষ ভাল। আৰু লগতে গ্ৰহণৰ সময়ছোৱা চন্দনৰ ফুট লগাব লাগে। গ্ৰহণৰ জাষ্ট আগে আগে এবাৰ গা ধুব লাগে আৰু গ্ৰহণ শেষ হোৱাৰ পাছত গা পা ধুই লৈ আপুনি দেৱতা দৰ্শন কৰক, ঈশ্বৰৰ নাম লওক, আপুনি শুভ ফলে পাব। এই চন্দ্ৰগ্ৰহণৰ ওপৰত বিশ্বৰ বিভিন্ন বৈজ্ঞানিকসকলেও দৃষ্টি ৰাখিছে। পূৰ্ণগাক চন্দ্ৰগ্ৰহণৰ এই দৃশ্য নাছাকে ধৰি বিভিন্ন বৈজ্ঞানিক প্ৰতিষ্ঠানে লাইভো কৰিব। প্ৰায় 3 বছৰলৈ এনে পূৰ্ণগাক চন্দ্ৰগ্ৰহণ আৰু বিশ্ববাসীয়ে দেখিবলৈ নাপায়। গতিকে এই চন্দ্ৰগ্ৰহণ চাবলৈ আপুনি নাপাহৰিব। ব্যুৰো ৰিপৰ্ট, টাইম 8।